নমস্কাৰ বন্ধুসকল আজি অন্য এটা ভিডিঅ' লৈ আহিছোঁ আজি ভিডিঅ'টিত আহক আমি থাৰ্মকোলৰে তাজমহল বনাওঁ প্ৰথমে মই এনেকুৱা অলপ ডাঠ চাই থাৰ্মকল গোটাই লৈছোঁ আমাৰ ঘৰত যে ইলেক্ট্ৰনিকছ কিনোতেনে লগত আহে সেই তেনেকুৱা গোটাই ল'ব এইবিলাক অলপ ডাঠ হয় আমি কিনাৰবিলাকতকৈ অলপ ডাঠ আৰু অলপ মজবুত হয় আৰু এই থাৰ্মকল কাটিবলৈ মই এনেকুৱা কাটাৰ দুখন গোটাই লৈছোঁ এইটো খুব সোনকালে ইয়াৰ ধাৰটো শেষ হৈ যায় থাৰ্মকল কাটিলে গতিকে এখনতকৈ অলপ বেছিকৈ গোটাই ল'ব লাগিব প্ৰথমে মই থাৰ্মকলখনৰ পৰা যিটো তাজমহলৰ মেইন যিটো মানে ঘৰটো য'ত মমতাজৰ কবৰ আছে বুলি জনা যায় সেই অংশটি বনাই লওঁ তাৰ পাছতে এতিয়া সেই মেইন ঘৰটোৰ ওপৰত থকা গম বস্তু বনাব লাগিব এতিয়া দেখিছে মই কেনেকৈ বনাইছোঁ প্ৰথমে চিম্পুলকৈ বনাই ল'ব তাৰপিছত অলপ চোকা চাই কাটাৰ এখনৰ সহায়ত ফিনিচিংটো আনিব বিশ্বৰ সবাতোকৈ ধুনীয়া ঘৰটি ধুনীয়া কীৰ্তিচিহ্ন আৰু বিশ্বৰ সপ্তম আশ্চৰ্যকৰ বস্তুৰ মাজত অন্যতম আমাৰ তাজমহলটি সেইটো বনাইছিলে শ্বাহজাহানে তেওঁৰ পত্নী মমতাজৰ সোঁৱৰণত বৰ্তমান সময়ত বিভিন্ন বিতৰ্ক ওলাই আছে তাজমহল নে তেজী মহালয়া গতিকে সেইবোৰ বিষয় বাৰু পিছত আহিব কিন্তু নিঃসন্দেহে ইয়াৰ সৌন্দৰ্যটোৱে সকলোৰে মনমোহিনিয়ে আৰু ইয়াক মানে মই আগতে জুইখলা কাঠিৰিও বনাইছোঁ কিন্তু যিহেতু ই অৰিজিনেলি মাৰ্বল পাথৰে তৈয়াৰী গতিকে ইয়াক থাৰ্মকোলে বনালে বেছি ধুনীয়া লাগে ইয়াৰ তেতিয়াহে সঁচা অৰ্থত তাজমহল বনোৱা নিচিনা লাগে গতিকে মই থাৰ্মকোলেৰ ইয়াক বনাবলৈ চেষ্টা কৰিছোঁ ইয়াক আপোনালোকে বিভিন্ন ধৰণে উপহাৰ দিব পাৰে ৰিচেণ্টলি গৈছে ভেলেণ্টাইন ডে' কাৰোবাৰ বাৰ্থডে প্ৰিয়জনৰ বাৰ্থডে' গে এইবিলাকত ঘৰতে বনাই উপহাৰ দিব পাৰে গতিকে সেই উদ্দেশ্যে মই এইটো বনাইছোঁ গতিকে আহক ভিডিঅ'টো শেষলৈকে চাওঁ যদি চাই থাকোঁ তেনে আপোনালোকে লাইকটো কৰি দিব পাৰে বৰ বেছি সময় নলয় লাইকটো কৰিবলৈ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইবটো কৰি ৰাখিব এনেকুৱা সৰু সৰু ভিডিঅ' লৈ মই আকৌ আহিম এতিয়া তাজমহলৰ ঘৰটো আৰু তাৰ গমবোজটো বনোৱাৰ পিছত আপোনালোকে তাজমহলৰ ফটো চালে গম পাব তাজমহলৰ গম বোজটোৰ যিটো ওপৰ অংশটো সেইটো অলপ বেলেগ হয় মানে তাৰ ষ্টাইল এটা আছে সেই ষ্টাইলটো মই এতিয়া কাটিম কাটি লোৱা অংশটো লগাই দিলে এনেকুৱা দেখা যাব এতিয়া বাৰু ফিনিচিং কৰা হোৱা নাই এনেই জাষ্ট বস্তুটো ৰাফলি বনাই লোৱা হৈছে ফিনিচিঙবোৰৰ পিছত হ'ব এনেকুৱা এটা ৰূপ ল'ব এনেকৈ অলপ অলপকৈ হৈ গৈ থাকিলে মনটো ভাল লাগি থাকে আৰু কামটো কৰিবলৈ মন যায় গতিকে এনেকৈ মাজে মাজে এটিং কৰি চোৱা যায় এতিয়া কাম আহিলে ছাইডৰ খুটাকেইটা খুটাকেইটা কিমান ডাঙৰ হ'ব সেইটো এটা আইডিয়া এটা কৰি ল'ব লাগিব আপোনালোকে তাজমহলৰ ফটোখন ভালকৈ চাই ল'ব লাগিব কিমান ডাঙৰ হয় ঘৰটোতকৈ কিমান ডাঙৰ নে ঘৰটোৱে ডাঙৰ নে খুটাকেইটাই ডাঙৰ সেইটো চাই ল'ব লাগে গতিকে মই সেই নিৰ্দিষ্ট যোখ এটা কৰি খুটাকেইটাৰ জোখত এনেকৈ থাৰ্মকলখন কাটি লৈছোঁ আৰু এনেকৈ আপোনালোকক এটা খুটা বনাই দেখুৱাইছোঁ খুঁটাটো অলপ শকত হৈ আছে বাৰু ইয়াক অলপ আৰু অলপ চুঁচিব লাগিব চুচি ক্ষীণ কৰিব লাগিব আৰু মই এনেকুৱা চাৰিটা খুঁটা বনাই লৈছোঁ খুটাকেইটা সমান দীঘল হ'ব লাগিব আৰু সমান শকত হ'ব লাগিব তেতিয়াহে দেখিবলৈ ভাল লাগিব ওখ চাপৰ হ'লে কিন্তু তাৰ শ্ব'টো নাইকিয়া হৈ যাব এই চাৰিওটা খুটা এনেকৈ ছাইডত যে থাকে চাৰিওটা খুঁটা অলপমান বাহিৰ ফালে বেকা হৈ থাকে সেইটো বনাইছিলে তেনেকৈ যাতে কেতিয়াবা ভাগি পৰিলেও মেইন ঘৰটোত যাতে নপৰে আৰু ফটো চালে গম পাব খুটাকেইটা চিম্পুল নহয় অলপ তাঁত ষ্টাইল এটা আছে এনেকুৱা তিনিভাগ হয় খুটাটো তিনিটা পাৰ্ট আছে আৰু খুটাটোৰ পাৰ্টকেইটাৰ কাৰণে মই এনেকুৱা তিনিটা থাৰ্মকোলেৰে বনাই লৈছোঁ সেইকেইটা মই পিছ পিচকৈ কাটিম কাটি খুটাটোৰ তিনিটা পাৰ্ট কৰিম কেনেকৈ কৰোঁ আপোনালোকে চাই থাকক এতিয়া আপোনালোকক যে কৈছিলোঁ মই প্ৰত্যেকটো খুটাৰ ওপৰত সৰুকৈ এটা গম্বুজ এটা থাকে সেইটো কেনেকৈ বনাম সেইটো চাব এই চুপি সৰ্দি সাক্ষতিটো প্ৰত্যেকটো সমান হ'ব লাগে কিন্তু এইটো গতিকে মই প্ৰত্যেকটো সমান জোখত কাটিব লাগিব এতিয়া আপোনালোকে চাব এই তাজমহলটোৰ যিটো মেইন ঘৰটোত মেইন ঘৰটোত ডাঙৰ যিটো গম্বুজ থাকে তাৰ চাৰিওকাষেও চাৰিটা সৰু সৰু গমবোজ থাকে এই ডাঙৰটোতকৈ কিছু সৰুকৈ গতিকে সেইকেইটাও মই আগতীয়াকৈ বনাই লওঁ তাৰপিছতে একেবাৰে চফ্ট ফিটিং কৰিম এতিয়া চাৰিওকাষে থকা চাৰিটা সৰু সৰু কম্বুজ এনেকৈ বনাই লৈছোঁ এইকেইটাত বাৰু খুটা থাকিব আৰু ইয়াৰ মেইন ঘৰটো যিটো মেইন ঘৰটো মই এটা বেলেগ এটা আকৃতিত কাটি লৈছোঁ চাওক এই জেগাবিলাকত দৰ্জা থাকিব নিজৰ নিজৰ জেগাত খিৰিকিবিলাক থাকিব সেইখিনি কাটিবলৈ সুবিধা হোৱাকৈ মই এইটো আকৃতিত মেইন ঘৰটো কাটি লৈছোঁ এতিয়া এই দৰ্জাখিনি মই বাহিৰত কিয় বনাইছোঁ এই আপোনালোকে দেখিছিলে মই যিটো মেইন ঘৰ তাত কাটি থোৱা আছিলে সেই কাটা জেগাত এই দৰ্জাখিনি এনেকৈ ফিটিং কৰিম কিয় কাৰণ ফটোখন চালে আপোনালোকে গম পাব এই দৰ্জা থকা যিটো জেগা সেইটো অলপ ওখ হয় বাকী বেৰেকেইখনতকৈ এই দৰ্জা থকা অংশটো অলপ ওখ হয় সেই ওখটো বনাবলৈ যাওঁ যাওঁতেনে মই এনেকৈ কাটিবলগীয়া হ'ল গতিকে এনেকৈ মই দৰ্জাবিলাক ফিটিং কৰি দিম চাৰিওফালে চাৰিখন দৰ্জা এতিয়া চাওক এই ঘৰটোত দৰ্জাকেইখন ফিটিং কৰাৰ পিছত ইয়াৰ খিৰিকিবিলাক মই কাটি লৈছোঁ খিৰিকীবিলাক কেনেকৈ হয় কেনেকুৱা কি ষ্টাইলত থাকে কোন জেগাত থাকে তাজমহলৰ ফটো এভেইলেবল গুগলত গতিকে সেইটো চালে আপোনালোকে গম পাব খিৰিকীবিলাক কেনেকৈ কাটিব লাগে এই খুটা তৈয়াৰ হ'ল খুটাকেইটা তিনিটা পাৰ্ট থাকে মই কৈছিলোঁৱেই তিনিটা পাৰ্টত খুটাকেইটা বনাই লৈছোঁ আপোনালোকক কৈছিলোঁ খুটাটোৰ ওপৰত গমবোজ এটা থাকে বুলি এই গম্ভোজকেইটা এনেকৈ চাৰিটা দেখিছে চাৰিটা বনাই লৈছোঁ কোনটো সহজ অলপমান ধৈৰ্য লাগে কিন্তু ইমান টান নহয় আৰু এই চাৰিটা হ'ল মুখ্য গমবোজটোৰ চাৰিওকাষে টকা চাৰিটা এইকেইটা অকণমান খুটাকেইটাত থকাতকৈ অলপ ডাঙৰ হয় ইয়াৰে এটা মই আঠা লগাই দেখুৱাইছোঁ কেনেকৈ আঠা লগাওঁ এইকেইটা চাওক কেনেকৈ ঠেংকেইটা খুটাকেইটা কেনেকৈ বনাইছোঁ এক জোখৰ হ'ব লাগিব নহ'লে কোনোবা এটা খুটা ডাং খাই থাকিব এতিয়া মই এই তাজমহলটো যিটো বনালোঁ এই মেইন ঘৰত থকা খিৰিকীকেইখন আৰু দৰ্জাকেইখন এনেকৈ মিহি মাৰ্কাৰ এটাৰ সহায়ত ৰং কৰি ল'লোঁ কিয় কৰিলোঁ কাৰণ নহ'লে দৰ্জা খিৰিকী আকৌ ধৰিব নোৱাৰা হৈ যায় কাৰণ গোটেইটোৱে বগা আৰু মেইন তাজমহলটোতো অলপ তেনেকুৱা কালাৰ এটা আছে গতিকে মই সেইটো একেই কৰিবলৈ গৈ এনেকৈ অলপ মিহিকৈ ৰং এটা কৰি পেলালোঁ এতিয়া চাওক খুটাকেইটা এনেকৈ ৰেডি প্ৰত্যেকটো বস্তু বনাই দেখুওৱা নাই আৰু বহালে বহুত দীঘল হ'ব আৰু এই সৰু সৰু গম্বুজকেইটাও ৰেডি চাৰিওফালে চাৰিটা এনেকৈ আঠা লগালোঁ আঠা লগোৱাটো আৰু দেখুৱাব নালাগে কেনেকৈ আঠা লগাব লাগে থাৰ্মকোল এখনত কিন্তু আঠা লগাবলৈ এটা কথা মনত ৰাখিব সদায় সেই তেনেকুৱা সৰু ফেভিকল এটা ল'ব এইটো আঠা লগাবলৈ সহজ হয় এইকেইটা খুটা ৰেডি চাৰিটা গম্বোজ ৰেডি মাজৰ গম্বোজ ৰেডি গতিকে এতিয়া আমি ইয়াক এচেম্বল কৰিব লাগে আহক ইয়াক আমি এচেম্বল কৰোঁ যিহেতু গোটেইকেইটা বস্তু আমাৰ ৰেডি হৈয়ে আছে এইটো ঘৰটো মই এনেকুৱা এখন দাঁত চাই থাৰ্মকোল গোটাই লৈছোঁ বেচ হিচাপে সেই বেচটোত এনেকৈ আঠা লগাম দেখিবলৈ ধুনীয়া লাগিছেনে বাৰু এনেকৈ আঠা লগাম ইয়াক দূৰৰ পৰা বৰ ধুনীয়া লাগে দেখিবলৈ ওচৰৰ পৰা যিমান ধুনীয়া লাগে দূৰৰ পৰা কিন্তু বহুত বেছি ধুনীয়া লাগে তাজমহলটো ড্ৰোনৰ সহায়ত ফটো লোৱা নিচিনা লাগে আঠা লগাই দিয়াৰ পিছত এনেকুৱা এটা ৰূপ ল'ব চাৰিওটা খুঁটা নিজৰ নিজৰ জেগাত আঠা লগাইছোঁ মাজৰ ঘৰটো নিজৰ জেগাত আঠা লগাইছোঁ আৰু ওপৰৰ পৰা এনেকৈ চাব লাগে যাতে সম্পূৰ্ণ বৰগা খেতি হয় বস্তুটো বৰগা খেতিত আছে যিহেতু তাজমহলটো গতিকে এনেকৈ আমি খুব সহজতে ঘৰতে ঘৰতে পোৱা বস্তু সুলভ থাৰ্মকলৰে এনেকৈ বনাই ল'ব পাৰোঁ আৰু নিজৰ প্ৰিয়জনক গিফ্ট দিব পাৰোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে সকলোকে ধন্যবাদ প্ৰত্যেকটো ভিডিঅ' তেনেকৈ চাই আছে আগলৈকো চাই থাকিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব আৰু পুনৰ কৈছোঁ ভিডিঅ'বিলাক চাই যদি ভাল পাইছে লাইক কমেণ্ট আৰু প্ৰিয়জনৰ লগত শ্বেয়াৰ কৰি দিব ধন্যবাদ